অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান, সৃষ্টি গ্ৰাম্য সংগঠন লক্ষীপথাৰ উদ্যোগত, লায়ন্স ক্লাব মাকুমৰ আৰু প্ৰগতি স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত কোভিড টীকাকৰণ প্ৰদান। তিনিচুকীয়া জিলাৰ ডিগবৈ কাষৰীয়া পিছপৰা অঞ্চল লক্ষীপথাৰ কেন্দুগুৰিৰ নালন্দা প্ৰাথমিক বিদ্যালয়ত কোভিড টীকাকৰণ কৰাৰ লগতে সজাগ হ'বলৈ সকলোকে আহ্বান জনায়। কোভিড মহামাৰীৰ পৰা কিদৰে নিজকে তথা সমাজখনক পৰিত্ৰাণ দিব পাৰি সজাগ কৰাৰ বাবে দুখক কোভিড টীকা প্ৰদান কৰা হয় গাঁওবাসীক শুকুৰবাৰে। ডিগবৈ পৰা ৰুণু হাজৰিকা নৰ্থ ইষ্ট লাইভ। প্ৰগতি এন জি অ'ৰ সহযোগত লক্ষীপথাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত নালন্দা মধ্যমীয়াজী বিদ্যালয়ত আজি কোভিডৰ যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে পৃথিৱীত, সেই পৰিস্থিতিৰ পৰা আমাৰ গ্ৰাম্যঞ্চলত বাস কৰা যিসকল লোক সেইসকল লোকক সজাগতা দিয়াৰ লগতে প্ৰথম পালি আৰু দ্বিতীয় পালিৰ টীকাকৰণৰ ব্যৱস্থা কৰা হৈছে। আৰু পঞ্জীয়নভুক্ত তালিকা অনুসৰি ইতিমধ্যে আমাৰ টীকাকৰণ চেণ্টাৰত 123গৰাকী মহিলা আৰু 77জন পুৰুষৰ টীকাকৰণৰ ব্যৱস্থা ইতিমধ্যেই শেষ হৈ গৈছে। আৰু এনেধৰণে ভাবোঁ আমাৰ মাজৰ পৰা আমি এনেধৰণৰ সজাগতাৰ যোগেদিয়ে বা এনেধৰণৰ টীকাকৰণৰ যোগেদিয়ে আমাৰ গ্ৰাম্যাঞ্চলৰ লোকসকলৰ মাজৰ পৰা আমি কোভিডক প্ৰতিহত কৰিব পাৰিম।